নমস্কার বন্ধু বান্ধব সকল, এই মুহূর্তত আহি পড়ছে রাতিপুৱাৰ কেইবাটাও বিগ ব্রেকিং নিউজ। আজি হৈছে 27 মাৰ্চ। গোটেই অসম তথা ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা যুগত হৈছে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। এনেবোৰ খবৰ নিতে পাই থাকিবলৈ চেনেলটি সাবস্ক্রাইব কৰি ভিডিওটিত এটা লাইক কৰিবলৈ নাপাহৰিব। আজিৰ আমাৰ প্ৰথম খুবেই গুৰুত্বপূৰ্ণ খবৰ হৈছে এটা ডাঙৰ খবৰ। হয় বন্ধু বান্ধৱীসকল, ৰকিবুল হুছেইনক 50 জন হিমন্তীয় লৰাব নোৱাৰে কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে ৰকিবুল হুছেইনে। গৌৰৱ গগৈৰ চাৰ্টকে ভগ দেখিছে বিজেপিয়ে। হয় বন্ধু বান্ধৱীসকল, গৌৰৱ গগৈৰ জয় নিশ্চিত বুলি মন্তব্য কৰিছে ৰকিবুল হুছেইনে। গৌৰৱ গগৈক হিংসা কৰি লাভ নাই হিমন্ত বিশ্ব শৰ্মাই। ৰকিবুল হুছেইনক 50 জন হিমন্তেও লৰাব নোৱাৰে বুলি হুংকাৰ প্ৰদান কৰিছে মৌলানা বদৰুদ্দিন আজমলক। জিকাবলৈ যি লাগে তাকেই কৰিব হিমন্ত বিশ্ব শৰ্মাই। মুখ্যমন্ত্ৰীৰ দৰে পাতল কথা কৈ ৰাজনীতি মই নকৰোঁ মন্তব্য কৰিছে ধুবুৰীৰ লোকসভা সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী ৰকিবুল হুছেইনে। গৌৰৱ গগৈৰ চাটকে ভাগ দেখিছে বিজেপিয়ে। হয় বন্ধুবান্ধীসকল, ৰকিবুল হুছেইনে কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে। তাৰপিছত অসমবাসী ৰাজ্যিক দলে চমাৰ আন এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ, লগতে এটা ডাঙৰ খবৰ। দেশৰ কোটি কোটি জনতাৰ বাবে 15টাকৈ ছুপাৰ গ্ৰান্তি কংগ্ৰেছৰ ৰাহুল গান্ধীয়ে কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে। দেশৰ কোটি কোটি জনতাৰ বাবে 15টাকৈ ছুপাৰ গ্ৰান্তি কংগ্ৰেছৰ। কৃষকৰ পৰা আৰম্ভ কৰি যুৱক যুৱতী মহিলা দৰিদ্ৰ পৰিয়াললৈ 15টাকৈ ছুপাৰ গ্ৰান্তি কংগ্ৰেছৰ। কংগ্ৰেছৰ 15টা ছুপাৰ গ্ৰান্তিয়ে টোপনি কাঢ়িছে বিজেপিৰ। কেন্দ্ৰ চৰকাৰ গঠন কৰিলেই পুনৰ কৰা হ'ব এই 15টা ছুপাৰ গ্ৰান্তি বৃহৎ ঘোষণা কৰিছে কংগ্ৰেছৰ সাংসদ ৰাহুল গান্ধীয়ে। দেশৰ চৰকাৰী বিভাগসমূহত খালী হৈ আছে 30 লাখ পদ। কংগ্ৰেছে চৰকাৰ গঠন কৰিলে 30 লাখ যুৱক যুৱতীক চৰকাৰী চাকৰি দিয়া হ'ব। এবছৰৰ বাবে 1 লাখ টকাত 25 বছৰতকৈ কম বয়সৰ ডিপ্ল'মা ডিগ্ৰীধাৰী তথা গ্ৰেজুৱেট যুৱক যুৱতীক সংস্থাপন দিয়া হ'ব বুলি মন্তব্য কৰিছে ৰাহুল গান্ধীয়ে। লগতে প্ৰাইভেট কোম্পানী চৰকাৰী অফিচত সংস্থাপন দিয়া হ'ব। কংগ্ৰেছ চৰকাৰ গঠন কৰিলেই প্ৰশ্নকাকত ফাদিলৰ ক্ষেত্ৰত কঠোৰতকৈ কঠোৰ আইন প্ৰণয়ন কৰা হ'ব। প্ৰশ্নকাকত ফাদিল হোৱাৰ পৰা দেশত মুক্ত দিয়া হ'ব। কোনো যুৱক যুৱতীৰ যাতে ভৱিষ্যত বেয়া নহয় তাৰ বাবে ব্যৱস্থা ল'ব কংগ্ৰেছে। লগতে গিগ ৱৰ্কাৰ সামাজিক সুৰক্ষা দিয়া হ'ব। হয় বন্ধু বান্ধীসকল, গিগ ৱৰ্কাৰক সামাজিক সুৰক্ষা দিয়া হ'ব বুলি মন্তব্য কৰিছে। অ'লা উবেৰ চুইগি আৰু ছিকিউৰিটি গাৰ্ডৰ কাম কৰা সকলোকে অৰ্থনৈতিকভাৱে সামাজিক সুৰক্ষা দিয়া হ'ব। কেৱল এয়াই নহয়, দেশৰ প্ৰতিখন জিলাৰ বাবে 5000 কোটি টকাৰ ষ্টাৰ্টআপ পুঁজিৰ ব্যৱস্থা কৰা হ'ব। 40 বছৰৰ ঊৰ্ধৰ সকলো যুৱক যুৱতীয়ে এই সুবিধা লাভ কৰিব। মহালক্ষ্মী আঁচনিৰ জৰিয়তে দেশৰ প্ৰতিটো দৰিদ্ৰ পৰিয়ালৰ এগৰাকী মহিলাই বছৰি 1 লাখ টকাকৈ আৰ্থিক সাহাৰ্য লাভ কৰিব। কেৱল এয়াই নহয়, শক্তিৰ সন্মান আঁচনিৰ জৰিয়তে অংগনবাড়ী কৰ্মীৰ লগতে মধ্যাহ্নভোজনৰ ৰান্ধনিৰ দৰমহা দুগুণতকৈ বৃদ্ধি কৰা হ'ব। আৰু অধিকাৰ মৈত্ৰী আঁচনিৰ জৰিয়তে দেশৰ প্ৰতিটো পঞ্চায়তত নাৰী অধিকাৰ সুৰক্ষিত কৰিবলৈ অধিকাৰ মৈত্ৰী নিযুক্তি দিয়া হ'ব। লগতে সৰ্বত্ৰীবাই ফুলে আঁচনিৰ জৰিয়তে দেশৰ প্ৰতিখন জিলাত কৰ্মৰত মহিলাৰ বাবে হোষ্টেল নিৰ্মাণ কৰা হ'ব। কেন্দ্ৰ চৰকাৰৰ সকলো নিযুক্তিত মহিলাৰ বাবে 50% আসন সংৰক্ষণ থাকিব। কৃষকৰ বাবে 5টাকৈ ছুপাৰ গ্ৰান্তি কংগ্ৰেছৰ। হয় বন্ধু বান্ধীসকল, কৃষকৰ বাবে কি 5টা ছুপাৰ গ্ৰান্তি প্ৰদান কৰিলে কংগ্ৰেছে? সমগ্ৰ দেশতে MSP আইন বলবৎ কৰা হ'ব। দেশৰ প্ৰতিজন কৃষকৰ ঋণ মাফ কৰা হ'ব। ঋণ মাফৰ ধন নিৰ্ধাৰণ কৰিবলৈ গঠন কৰা হ'ব কৃষি ঋণ আয়োগ। কৃষকৰ শস্যৰ বীমা সুৰক্ষা ব্যৱস্থা কৰা হ'ব। প্ৰধানমন্ত্ৰী ফচল বীমা যোজনাৰ পৰিৱৰ্তন হ'ব। লগতে কৃষিজাত সামগ্ৰীৰ বাবে এক ৰপ্তানি আমদানি নীতি প্ৰযোজ্য হ'ব, য'ত কৃষকৰ সৰ্বাধিক লাভ হ'ব। কেৱল এয়াই নহয়, কৃষকসকলৰ GST মুক্ত হ'ব। কৃষিত ব্যৱহৃত সামগ্ৰী কৰৰ পৰা ৰেহাই দিব। GST সংশোধন কৰা হ'ব। আমি যি প্ৰতিশ্ৰুতি দিওঁ আমি সকলো পূৰণ কৰোঁ ঘোষণা কৰিছে প্ৰদেশ কংগ্ৰেছে। হয় বন্ধু বান্ধীসকল, অৱশেষত কংগ্ৰেছৰ তৰফৰ পৰা ৰাহুল গান্ধীয়ে কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে। বন্ধু বান্ধীসকল, ৰাহুল গান্ধীয়ে যিকেইটা মন্তব্য কৰিছে আপোনালোকে কি ক'ব? তাৰপিছত অসমবাসী ৰাজ্যিক দলে চমাৰ আন এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ, লগতে ডাঙৰ খবৰ। বিজেপিলৈ নাযাওঁ বুলি মই তেজেৰে লিখি দিব লাগিব নেকি কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে ভূপেন বৰাই। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কোৱাৰ দৰেই সঁচাকৈ বিজেপিত যোগদান কৰিব নেকি ভূপেন বৰাই? এতিয়া এনেকুৱাকৈ কিন্তু জনসাধাৰণে এটা ডাঙৰ প্ৰশ্ন উত্থাপন কৰিছিলে, কিয়নো মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৈছিলে 2026 চনৰ আগতে ভূপেন বৰাই বিজেপিত যোগদান কৰিব। আৰু তাৰ পিছতে ভূপেন বৰাৰ ডাঙৰ প্ৰতিক্ৰিয়া, বিধানসভা নিৰ্বাচনৰ আগে আগে
বিজেপিত যোগদান করব নাকি ভূপেন বরাই মুখ্যমন্ত্রীর মন্তব্যের প্রত্যুত্তর কবিতারে দিলে প্রদেশ কংগ্রেসের সভাপতি ভূপেন বরাই বিজেপিলৈ নাযাও বুলি মই তেজেরে লিখি দিব লাগিব নাকি এরককে মন্তব্য করেছে ভূপেন বরাই মই বিজেপিলৈ কিয় যাব লাগে মুখ্যমন্ত্রীর জালত মই ভরি নিদিও দলে অনুমতি দিলে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার বিরুদ্ধে 2026 নির্বাচনত মই নির্বাচন খেলিম লগতে জ্বলন্ত সমস্যার কথা কলে বিরোধীক পেলেঙাই করা আরম্ভ করে হিমন্ত বিশ্ব শর্মায় মই কোনো কারণতে কংগ্রেস ত্যাগ করে বিজেপিত যোগদান নকরো সংবাদ মাধ্যমতে এনেকুৱাকৈ মন্তব্য করেছে অসমের কংগ্রেসের সভাপতি ভূপেন বরাই হয় বন্ধুবান্ধী সকল অবহেগত একটা ডাঙর প্রশ্ন উত্থাপন হয়েছে ইয়ার বিষয়ত আপনাদের কি কব যদি আপনার কিনা মন্তব্য করবলগা থাকে আপনার মন্তব্যটা নিশ্চয় কমেন্টের জড়িয়ে জানাবল না পাহরব তারপর অসমবাসী রাজযুক্ত সময় আন একটা খুবই গুরুত্বপূর্ণ খবর একটা ডাঙর খবর বিজেপিয়ে ইডির আতরত লুকাই নির্বাচন খেলিব নালাগে কেবাটাও সংকার প্রদান করেছে বিজেপিক হয় বন্ধুবান্ধী সকল বিজেপি ইডির আড়ত থাকি লুকাই থাকি কেনেকুৱাকৈ নির্বাচন খেলিব নালাগে বলে মন্তব্য করেছে ইডির যদি কিবা কবলগী আছে তেন্তে আদালতত ন্যায়াধীশের সম্মুখত কব লাগে ইডি কোনো রাজনৈতিক দল নহয় ইডি দেশের স্বতন্ত্র সংস্থা বলে মন্তব্য করেছে ইডিয়ে দেশের সংবিধান দেশের গণতন্ত্রক হত্যা নকরিব ইডির যদি কিবা কবলগা আছে তেন্তে আদালতত কওক বিজেপির হয়ে কাম করা বন্ধ করক ইডিয়ে ইডি আর বিজেপিক পুনের সমালোচনা দিল্লির শিক্ষামন্ত্রী আতিশি মার্লিনার বিজেপিয়ে ইডির আড়ত থাকি নির্বাচন খেলিব নালাগে বলে হুঙ্কার প্রদান করেছে তারপর অসমবাসী রাজীব জলের সময় আন একটা খুবই গুরুত্বপূর্ণ খবর একটা ডর খবর কংগ্রেসত থাকা সকল আমার ফিক্স ডিপোজিট অসমের কংগ্রেস দলটো আমার হাতত আছে বলে মন্তব্য করেছে মূলত অসমবাসী রাজীব জলের আন একটা বিগ পলিটিক্যাল আপডেট কেন মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার এ মন্তব্য বর্তমান অসমের কংগ্রেস দলটো আমার হাতত আছে 2026 চনলৈ অসমত কংগ্রেস দল বলে একই না থাকিব বর্তমান কংগ্রেসত থকা সকল আমার ফিক্স ডিপোজিট যেতিয়া প্রয়োজন হব আমি উলিয়াই আনিম দুই এজন নীলা তেজর মানুহক বাদ দি রঙা তেজর সকলকে লই আহিম বিজেপির দুয়ার সকলরে খোলা আছে দুই এটা সরু সরু পকেটতে তেওঁলোক জিয়াই থাকিব বলে মন্তব্য করেছে হয় বন্ধুবান্ধী সকল এয়া মন্তব্য করেছে রাজ্যের মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় তারপর অসমবাসী রাজ্যুক্ত সময় আন একটা খুবই গুরুত্বপূর্ণ খবর একটা ডর খবর বিজেপিলে অহা প্রায় নিশ্চিত হল ভূপেন বরার দুটাক সমষ্টি ঠিক করেছে মুখ্যমন্ত্রী বিজেপিলে অহা প্রায় নিশ্চিত হল ভূপেন বরার বলে মন্তব্য করেছে ভূপেন বরার বাবে দুটাক সমষ্টি ঠিক করেছে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় এটা সমষ্টির নাম রাজহুয়া করা নাই যদিও ঠিক হয়ে আছে দুটো সমষ্টি এপিসিসির সভাপতি ভূপেন বরাই বিজেপিত যোগ দিব 2025 চনের জানুয়ারি অথবা ফেব্রুয়ারি মাহত যোগ দিয়াটো প্রায় নিশ্চিত তৃণমূল পর্যায়ের সকল কংগ্রেসী যোগ দিব বিজেপিত এই মন্তব্য করেছে রাজ্যের মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় হয় বন্ধুবান্ধী সকল একটা ডাঙর খবর একটা গুরুত্বপূর্ণ খবর মুকলি আছে সো বন্ধুবান্ধী সকল আজির মূল ভিডিওখন আপনার কি সরু একটা ইনফরমেশন দিবলগীয় আসে ভিডিওটি ভাল লাগলে লাইক কমেন্ট শেয়ার করব আর যদি এতালেক চ্যানেলটি সাবস্ক্রাইব করে তেনে এনেকর নতুন নতুন ইনফরমেটিভ তথা হেল্পফুল ভিডিও পাবলে হলে চ্যানেলটি সাবস্ক্রাইব করবলে না পাহরব সো থ্যাংক ইউ ফর ওয়াচিং ফুল ভিডিও